ওয়েলকাম ব্যাক। তো বন্ধুসকল আজি ভিডিওত আমি কথা পাতিম যে ফটো এডিটিংৰ পৰা আপোনালোকে কেনেদৰে টকা আৰ্ন কৰিব পাৰে। বৰ্তমান সময়ত বহু মানুহে ফটো এডিটিং কৰি ভাল পায় বা ফটো এডিটিং কৰি আছে, কিন্তু বৰ্তমান তেওঁলোকে সেই ফটো এডিটিংৰ পৰা টকা আৰ্ন কৰিব নোৱাৰি আছে। তো আজি ভিডিওত আমি ডিসকাশন কৰিম যে আপোনালোকে ফটো এডিটিংৰ পৰা কেনেদৰে টকা আৰ্ন কৰিব পাৰে। তো ভিডিওটো বহুত ইন্টাৰেষ্টিং হ'ব, হেকলৈ চাই থাকক। তো বিনা টাইম वेस्ट কৰি আজি ভিডিওটো সোনকালে আৰম্ভ কৰি দিও। তো বন্ধুসকল আপোনালোকে যদি ফটো এডিটিংৰ পৰা টকা আৰ্ন কৰিব বিচাৰিছে তেতিয়া হলে আপোনাৰ দুটা ৰাস্তাত আপোনালোক কাম কৰিব লাগিব। প্ৰথমতে আপোনালোকে ইনষ্টাগ্ৰামত কাম কৰিব লাগিব আৰু দ্বিতীয়টো আপোনালোকক ইউটিউবত কাম কৰিব লাগিব। প্ৰথমতে আমি ইনষ্টাগ্ৰামৰ কথা পাতো। তো ইনষ্টাগ্ৰামত আপোনালোকে প্ৰথমতে এটা আইডি খুলিব লাগিব আৰু সেই আইডিত আপোনাৰ যোনটো প্ৰফাইল আছে সেই প্ৰফাইলত আপোনালোকে এটা লোগো বহাওক। কিহৰ কাৰণে লোগো বহাব লাগে, কাৰণ যেতিয়া আপোনালোকে লোগো বহায় তেতিয়া সেইটো লাগে যে বিজনেছ বুলি আপোনালোকে বহু মানুহে গম পাই যায় এইটো বিজনেছৰ কাৰণে এইটো একাউণ্টটো বনোৱা হৈছে, যাৰ বাবে আপোনালোকে আপোনাৰ যোনটো আইডিৰ প্ৰফাইল আছে সেইয়াতে আপোনালোকে এটা লোগো ভাল চাই লোগো বনাই কিনে ইয়াতে আপোনালোক লোগো ফিট কৰক আপোনাৰ আইডিৰ প্ৰফাইলত। আৰু যোনটো বায়ো সেকশন আছে তাতে আপোনাৰ ফোন নাম্বাৰ ইমেইল আইডি দি দিয়ক। কিহৰ কাৰণে বহু মানুহে যদি আপোনাক কোনো কাম দিব বিচাৰে যাতে সেই কন্টেক্ট নাম্বাৰবোৰ বা ইমেইলটো চাই কিনে আপোনাৰ লগত কন্টেক্ট কৰিব পাৰে, ইয়াৰ বাবে আপোনালোকে ইয়াতে কন্টেক্ট নাম্বাৰ বা ইমেইল আইডিটো দি দিয়ক। এতিয়া কথা পাতো যে আপোনালোকে কাম কেনেকৈ পাব বা কাম কেনেকৈ কৰিব লাগিব। প্ৰথম কথাত আপোনালোকে 6 মাহ বা 1 বছৰলৈকে ফ্ৰীতে ফটো এডিটিং কৰি দিব লাগিব মানুহক। আপোনালোকে এতিয়া ক'ব কিহৰ কাৰণে। তো বন্ধুসকল প্ৰথম অৱস্থাত আপোনালোকৰ লগত মানুহ নাথাকে, যে আপোনালোকে টকা দি কিনে কোনো মানুহ আপোনাক ফটো এডিটিং কৰি দিব নিবিচাৰিব। মানুহ ভাবিব কি কেনেকৈ বা ফটো এডিটিং কৰে, তো ভয় খাব। যাৰ ফলত আপোনালোকে প্ৰথমে কি কৰক 6 মাহ বা 1 বছৰলৈকে আপোনালোকে ফ্ৰীতে ফটো এডিটিং কৰি দিয়ক। যিমান মানুহ আছে এনেকা ফটো এডিটিং কৰি দিয়ক যাতে তেওঁলোকৰ চকু ওলাই আহে ফটোটো চাই কিনে, এনেকা কৰি। আৰু সেই ফটোবোৰ আপোনালোকে নিজৰ ইনষ্টাগ্ৰাম আইডিত আপলোড কৰক যিবোৰ ফটো আপোনালোকে এডিট কৰিছে। আৰু যোন মানুহজনে এডিট কৰি দিছে তাকো কওক যে তেখেতেও নিজৰ ইনষ্টাগ্ৰামৰ আইডিত সেই ফটোবোৰ আপলোড কৰিব। আৰু এটা কথা মনত ৰাখিব যে ফটোবোৰ যিবোৰ আছে সেইবোৰ এডিট কৰাত আপোনাৰ যোনটো ফটোটোৰ ওপৰ সাইডত আপোনাৰ নিজৰ অফিচিয়েল লোগোটো আপোনালোকে ফিট কৰক। আৰু তলত যোনটো আছে ফটোৰ তলত আপোনাৰ কন্টেক্ট নাম্বাৰটো দি দিয়ক, যাতে কোনো মানুহ যদি সেই ফটো এডিটিংটো ভাল লাগে তেতিয়াহ'লে তেখেতৰ আৰু ফটোবোৰ যদি আৰু আপলোড এডিট কৰাব মন আছে তেতিয়াহ'লে সেই কন্টেক্ট নাম্বাৰটো চাইট আপোনাৰ লগত কন্টেক্ট কৰিব পাৰে যাতে। ইয়াৰ বাবে ইয়াতে আপোনালোকে নিজৰ কন্টেক্ট নাম্বাৰটো দিয়ক। আৰু এনেকৈ কৰি আপোনালোকে যদি 6 মাহলৈকে বা 1 বছৰলৈকে কাম কৰি যায় তো বহু মানুহে আপোনাৰ লগত ফেন ফলোৱাৰ আহি যাব। আৰু যাৰ ফলত পিছতে যেতিয়া 6 মাহ 1 বছৰ পিছত আপোনালোকে এই ফটো এডিটিংৰ পৰা পিছত ক'ব মই ফ্ৰীতে কৰি নিদিওঁ, মই ইয়াৰ পৰা টকা লোৱা আৰম্ভ কৰিম। প্ৰথমতে ইনিচিয়েল লেভেলত আপোনালোকে 20 টকা 50 টকা এনেকৈ চাৰ্জ ল'ব পাৰে। যেতিয়া আপোনালোকে বহু মানুহ হৈ যাব তেতিয়া আপোনালোকে আৰু প্ৰফেচনেল হৈ যাব যেতিয়া আপোনালোকে ফটো এডিটিঙত তেতিয়া আপোনালোকে অলপ ৰেটটো বঢ়াই দিব। আপোনালোকে তেতিয়া 100 টকা কৰি ফটো এডিটিঙত লওক। আৰু যদি আপোনালোকে একদিনত যদি 10টা মান যদি ফটো এডিটিং কৰি দিয়ে তেতিয়াহ'লে আপোনালোকে কিমান টকা আৰ্ন কৰিব? 1000 টকা। মাহত কিমান? 30,000 টকা। তো ইয়াৰ পৰা আপোনালোকে কিমান টকা আৰ্ন কৰিব পাৰি আছে। তো আপোনালোকে যদি টকা আৰ্ন কৰিব বিচাৰিছে ফটো এডিটিঙৰ পৰা এই ৰাস্তা দি আপোনালোকে কাম কৰিব পাৰে। এতিয়া কথা পাতো আপোনালোকে ফটো এডিটিঙৰ পৰা ইউটিউবৰ মাধ্যমেৰে কেনেদৰে টকা আৰ্ন কৰিব পাৰে। যদি আপোনালোকে ইউটিউবৰ মাধ্যমেৰে টকা আৰ্ন কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে এটা ইউটিউব চেনেল খুলিব লাগিব। সেই ইউটিউব চেনেলত আপোনালোকে এৰিব লাগিব ভিডিঅ'। আপোনালোকে ফটো এডিটিং কেনেকৈ কৰে বা প্ৰফেচনেল ফটো এডিটিং কেনেকৈ কৰা হয় এইবোৰ শিকাব লাগিব। আৰু আপোনাৰ যদি কণ্টেণ্টটো ভাল হয় তেতিয়া বহু মানুহ আপোনাৰ ভিডিঅ'বোৰ চাব, আৰু বহু মানুহ যদি আপোনাৰ ভিডিঅ'টো চায় তেতিয়াহ'লে আপোনালোকে ইউটিউবৰ পৰা টকা আৰ্ন কৰিব পাৰিব। ইউটিউবৰ যোনটো ক্ৰাইটেৰিয়া আছে 1000 ছাবস্ক্ৰাইবাৰ আৰু 4000 ঘণ্টা ৱাচ টাইম, সেই ক্ৰাইটেৰিয়াটো আপোনাক প্ৰথমত পূৰা কৰিব লাগিব। সেই ক্ৰাইটেৰিয়াৰ যদি আপুনি পূৰা কৰি দিয়ে তেতিয়াহ'লে আপোনাৰ মাহে এডচেন্সৰ থ্ৰু আপোনাৰ টকা আৰ্ন কৰা আৰম্ভ কৰি দিব। ইয়াৰ উপৰি বহুতো এনেকুৱা কোম্পানী আছে আপোনাক স্পন্সৰশ্বিপ দিয়ে আৰু সেই স্পন্সৰশ্বিপৰ পৰা আপোনালোকে টকা আৰ্ন কৰিব পাৰে। এনেকুৱা বহুতো চেনেল আছে যে তেওঁলোকে ফটো এডিটিং শিকাই কেনে বৰ্তমান বহু টকা আৰ্ন কৰি আছে। তো আপোনালোকেও যদি ফটো এডিটিঙৰ পৰা টকা আৰ্ন কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে এই ৰাস্তাৰে আপোনালোকে যাব পাৰে। তো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো বুজি পাইছে। যদি ভিডিঅ'টো বুজি পাইছে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু আমাৰ চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই তো আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো আজিলৈ ভিডিঅ'টো এইখিনিয়ে, ধন্যবাদ।